ফ্ৰেণ্ডছ, আজি লৈ অহা প্ৰিণ্টাৰটো হ'ল, দুটা প্ৰিণ্টাৰ আনিছোঁ, L3210 যোনটো নতুন, এইটো মই ইংক সোমাই ছেটআপ কৰি একদম অন কৰি ৰাখিছোঁ। এইপিনে আছে ৰাইট ছাইডে L3110, এইটোতো ইউজ প্ৰিণ্টাৰ এটা, ইউজ কৰি থকা হৈছে, দুবছৰমান হ'ল, ডেৰ বছৰ হৈছে এই প্ৰিণ্টাৰটো, ইংক অলপ মানে আধা আধা গ'ল, দুইটা ৰেডি কৰি থোৱা আছে। মানে আজি মই এই প্ৰিণ্টাৰ দুটা কম্পেৰিজন কৰিম। ধৰক কোম্পানীয়েতো একো কোৱা নাই দেই যে দুইটা প্ৰিণ্টাৰৰ স্পীডটো সমান থাকিব বুলি কৈছে, অনলি এই 3210 প্ৰিণ্টাৰটোত হেডটো ভাল আৰু হিট ফ্ৰী প্ৰিণ্টিং হ'ব বুলি কৈছে। আৰু এইটোতো আগতে হেডৰ অলপমান প্ৰব্লেম থকাৰ কাৰণে পেপাৰটো ফচি ফচি যায় আচলতে, সেই প্ৰব্লেমটো এইটোত নাপাব বুলি কোম্পানীয়ে কৈছে। এতিয়া মই সেইটো টেষ্ট নকৰোঁ, এইটো টেষ্ট বহুত দিন লাগিব, কমচে কম ছমাহমান চলাৰ পিছতে আমি গম পাম যে সঁচাকৈ সেই প্ৰব্লেমটো দূৰ হ'ল নে নহ'ল। এতিয়া মই দেখাওঁ যে নতুন প্ৰিণ্টাৰ হিচাপে অলপমান স্পীড থাকিব পাৰে, বা দুইটাৰ মাজত মানে প্ৰিণ্টিং স্পীডটো কেনেকুৱা হ'ব। কোম্পানীয়েতো একে সমান বুলিয়ে কৈছে। এতিয়া মই K7ৰ পেকেটটাই, এইবোৰ K7 পেকেট লৈ আহিছোঁ, এইটো সম্পূৰ্ণ নতুন প্ৰিণ্টাৰ, চিল খুলি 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 গৈ আছোঁ। এইপিনে এইখন দিলোঁ আৰু এইটো এইখন এইপিনে দিলোঁ। আৰু ইয়াতো সেই একেই চেম A4 চাইজ স্কেনাৰ হয়, এইটো দুইটাৰে A4 চাইজ স্কেনাৰ, লিগেল চাইজ নহ'ব, প্ৰিণ্টিং লিগেল চাইজ হ'ব। তোমাৰ মাৰি দিওঁ, এতিয়াতো মই নাপাওঁগৈ, মই ষ্টেণ্ডত প্ৰথমত লগাই লওঁ, দুইটা একেটা টাইমতে প্ৰেছ কৰিম। দুইটা প্ৰিণ্টাৰ ৰেডি কৰি থৈ আছে, ইয়াৰ মই এইটো কালাৰ বুটাম, এইটো ইয়াৰ কালাৰ বুটাম, দুইটা একেলগতে প্ৰথমতে কালাৰ, তাৰপিছত ব্লেক, 1 2 3 দুইটাই খৰকাৰ কৰিছে। কোনটো স্পীড হয়, একদম একজেক্ট চেম টাইমত আনিছে পেপাৰ। চাওঁ কোনটো আগতে ওলাই, সমান একেবাৰে, সমান একেবাৰে। কোনটো ধৰিব পৰা নাই আকৌ, আচৰিত, এই আগৰটোহেচোন আগতে উলিয়ালে। ফ্ৰেণ্ডছ, ইয়াত যোনটো লাইনিং লাইনিং আহিছে, আচল কথাটো হৈ গ'ল, মই দুদিন এদিনৰ আগতে এইটো ছেটআপ কৰি থোৱা আছিলে কাৰণে লাইনিং আহিব পাৰে, একো নাই, 2-3 বাৰ প্ৰিণ্ট মাৰিলে আৰু ক্লিন কৰিলে ঠিক হৈ যাব। এতিয়া মই এবাৰ ব্লেকত প্ৰিণ্ট কৰিম, 1 2 3 নতুনটোতকৈ পুৰণাটোহে বেছি সোনকালে প্ৰিণ্ট কৰিলে। ফ্ৰেণ্ডছ, ব্লেকত চাওঁ কি গতি হয়, এইটো ছাইড কিন্তু সঁচাই ফাষ্ট আছে দেই, ব্লেকত একজেক্ট টাইমত আহিলে। আকৌ এবাৰ ছেম প্ৰিণ্ট কৰি চাওঁ কালাৰত, 1 2 3 একজেক্ট টাইমত মানে টানে, কিন্তু এইটোৱে অকণমান নেনো ছেকেণ্ড স্পীডত প্ৰিণ্ট কৰিলে কালাৰ, খুব ভাল কথা, ফটো প্ৰিণ্টৰ কাৰণে সুবিধা হ'ব মানুহবোৰ। চাওক ইয়াৰ, ইয়াতকৈ ইয়াৰ অলপ বেছি ওলাই আহিছে কালাৰত, এইটো অলপমান ফাষ্ট আছে। ফ্ৰেণ্ডছ, যোনটো আগৰ প্ৰিণ্টাৰ সেইটোৱে ফাষ্ট, দেখিলে। এতিয়া মই আকৌ এবাৰ ব্লেকত দিম, ইয়াত মই আজি স্পীডটোহে টেষ্ট কৰি দিলোঁ, কালাৰটো, কালাৰ টেষ্টিংটো বেলেগ এদিনা কৰিব লাগিব, কাৰণ কেলৈ ইয়াত লাইনিং আহি আছে। ব্লেকটো সঁচাকৈ একেবাৰে সমান টাইমতে শেষ হৈছে, মানে দুইটাৰে স্পীড কোম্পানী কোৱা মতে সমান, কিন্তু কালাৰৰ 3110 অকণমান বেছিহে স্পীড। এতিয়া ইয়াত চাওক আপুনি দুইটাৰে কালাৰ, মই কালাৰখন প্ৰিণ্টিংটো দেখাওঁ, ইয়াত লাইনিং, এইটোত লাইনিং লাইনিং আহি আছে, কাৰণ কেলৈ ছেটআপ দুদিনমানৰ আগত কৰিছিলোঁ, প্ৰিণ্টিং কৰা নাছিলোঁ। এইখনৰ, এইখনতো মই মিলাব পাৰি, অলপ মানুহ হেৰফেৰ নাই, দুইটাতে একেই প্ৰিণ্ট, সম্পূৰ্ণ একেই প্ৰিণ্ট। মানে মোৰ মতেতো কি কৰিছে নাজানো, কোম্পানীয়ে অকল নাম বদলাইছে যেন লাগিছে, কিন্তু প্ৰিণ্টিং কোৱালিটিৰ পৰা আদি কৰি হেডৰ কোনো ডিফাৰেঞ্চ নাই, স্পীডৰ একে, চব বস্তুৱে একে, অকল
ইয়াত স্টিকাৰটো বেলেগ দিছে আৰু ইয়াত আৰু লোগোটো অকণমান বেলেগ ধৰণৰ বগা নীলা ইয়াত নীলা আছিলে এইটোৱে স্পীডৰ আজি মই স্পীড টেষ্ট কৰি দেখালোঁ ব্লেক এণ্ড হোৱাইটত নেক্সট টাইম মই ভাবোঁ যে ফ্ৰেণ্ডছ কালাৰ প্ৰিণ্টিং বা ব্লেক প্ৰিণ্টিং প্ৰিণ্টিং কোৱালিটিৰ ডিফাৰেঞ্চটো দেখাম বুলি ভাবিছিলোঁ কিন্তু দেখাই একো লাভ নাই কাৰণ কেলৈ সম্পূৰ্ণ একেই ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব হ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বচোন আজিলৈ লৈছোঁ থেংক ইউ বাই বাই